নমস্কাৰ বন্ধু বান্ধৱীসকল, আপোনালোকক সকলোকে আকৌ স্বাগতম জনাইছোঁ আমাৰ এই ইউটিউব চেনেলটিলৈ। লৈ আহিছোঁ আপোনালোকৰ বাবে অতি সুন্দৰ খবৰ। ড্ৰাইভাৰৰ ওপৰত মুকলি কৰা হৈছে, অসম চৰকাৰৰ তৰফৰ পৰা আহিছে এই ৰিক্ৰুটমেণ্টটো। মাহিলী দৰমহা চাব গ'লে যথেষ্ট ভাল দৰমহা আপোনালোকক প্ৰদান কৰা হ'ব। 14,000 60,500 টকালৈকে আপোনালোকক প্ৰতি মাহে প্ৰদান কৰিব। শিক্ষা চাব গ'লে যিসকল বন্ধু বান্ধৱীয়ে ক্লাছ 8 পাছ কৰিছে তেওঁলোকে এইসমূহ পষ্টত এপ্লাই কৰি ল'ব পাৰিব। এইসমূহ পষ্টত অসমৰ প্ৰতিখন জিলাৰ পৰাই ল'ৰাসকলে এপ্লাই কৰিব পাৰিব, যিহেতু এইটো ড্ৰাইভাৰৰ পষ্ট অকল ল'ৰাসকলেহে এপ্লাই কৰিব পাৰিব। তো ইয়াতে এপ্লাই কৰিবলৈ হ'লে আপোনালোকে আমাৰ ৱেবছাইট ভিজিট কৰিব লাগিব, www.sahayakassam.in। আপোনালোকে নিশ্চয় এবাৰ গুগল নাইবা ক্ৰমত ভিজিট কৰিব। SahayakAssam.in ভিজিট কৰাৰ পিছতে আপোনালোকে হোম পেজত আহিব। হোম পেজত প্ৰথম বস্তু যিটো আছে বন্ধু বান্ধৱীসকল, তিনিচুকীয়া জুডিচিয়াৰী, তাতে আপোনালোকে ক্লিক কৰি এই পেজখনলৈ আহি যাব। বন্ধু বান্ধৱীসকল, ভিডিঅ'টো আৰম্ভ কৰাৰ আগতে আপোনালোকক এটা সৰু চাই ৰিকুৱেষ্ট কৰিছোঁ, যদি আপোনালোকে এই চেনেলত এনেকুৱা ধৰণৰ ভিডিঅ' প্ৰতিদিনে পাব বিচাৰে তেতিয়াহ'লে আমাৰ ইউটিউব চেনেলটি আপোনালোকে ছাবস্ক্ৰাইব কৰি থৈ যিটো বেল ন'টিফিকেশ্যন আছে সেইটো টিপি থ'ব, একেবাৰে নাপাহৰিব। ইয়াৰে এডভাৰ্টাইজমেণ্টটো চাব গ'লে চিফ জুডিচিয়েল মেজিষ্ট্ৰেট তিনিচুকীয়া তৰফৰ পৰা আহিছে। নঙা পোষ্ট এটা পোষ্ট মুকলি কৰা হৈছে মাত্ৰ। নাম অফ পোষ্ট, পোষ্টটোৰ নাম হৈছে ড্ৰাইভাৰ। জব টাইপটো চাব গ'লে অসম চৰকাৰৰ চাকৰি, জব লোকেশ্যন অসমতে হ'ব আপোনালোকৰ চাকৰিটো। এপ্লাই মোড অফলাইন যোগে কৰিব লাগিব। কোৱালিফিকেশ্যন ক্লাছ 8 পাছৰ পৰা লোৱা হৈছে। হোম পেজৰ লিংক দিয়া আছে ইয়াতে, ক্লিক হিয়াৰত ক্লিক কৰি আপোনালোকে হোম পেজত গৈ অধিক চাকৰিৰ খবৰবোৰ চাব পাৰিব। লাষ্ট ডেট চাব গ'লে 20 June 2022 আবেদন প্ৰক্ৰিয়াখিনি ইয়াৰে চলি থাকিব। অফিচিয়েল ৱেবছাইট দিয়া আছে tinisukiajudiciary.gov.in, আপোনালোকে ভিজিট কৰি সম্পূৰ্ণ ডিটেইলছখিনি চাব পাৰিব। পোষ্টটোৰ নাম হৈছে ড্ৰাইভাৰ পোষ্ট, নং অফ পোষ্ট আছে। এটা এডুকেশ্যন কোৱালিফিকেশ্যনখিনি চাব গ'লে ক্লাছ 8 পাছ বিচৰা হৈছে উইথ, অৰ্থাৎ বন্ধু বান্ধৱীসকল আপোনালোকৰ লগত থাকিব লাগিব ড্ৰাইভিং লাইচেঞ্চ, তেতিয়াহে এই পোষ্টটোত আপোনালোকে এপ্লাই কৰিব পাৰিব। যিহেতু ড্ৰাইভাৰৰ পোষ্ট ড্ৰাইভিং লাইচেঞ্চ থকাটো বাধ্যতামূলক। মাহিলী দৰমহা 14,000-60,500 টকা, প্লাছ থাকিব গ্ৰেড পে 5,200 টকা। তলত দি আছে বয়সৰ সীমা। বয়সৰ সীমাখিনি চাব গ'লে মিনিমাম বয়স আপোনালোকৰ 18 বছৰ হ'ব লাগিব আৰু মেক্সিমাম 40ৰ ওপৰত হ'ব নালাগিব। এইসমূহ পোষ্টত এপ্লাই কৰিলে আপোনালোকৰ এমপ্লয়মেণ্ট এক্সে ৰেজিষ্ট্ৰেশ্যন কাৰ্ডখন থকাটো বাধ্যতামূলক। ইয়াতে আকৌ বুজাই দিয়া হৈছে বন্ধু বান্ধৱীসকল, ক্লাছ 8 পাছ কৰিলে আপোনালোকে এপ্লাই কৰিব পাৰিব, লগতে ড্ৰাইভিং লাইচেঞ্চখন লাগিবই। তলত দিয়া আছে এতিয়া আমি এইসমূহ পোষ্টত এপ্লাই কেনেদৰে কৰিম। এইসমূহ পোষ্টত এপ্লাই কৰিবলৈ হ'লে আপোনালোকে এখন ষ্টেণ্ডাৰ্ড ফৰ্ম ডাউনলোড কৰিব লাগিব। সেই ফৰ্মখন ফিল আপ কৰি আপোনালোকৰ যিখিনি নথি পত্ৰ আছে, এডুকেশ্যন কোৱালিফিকেশ্যন, কাষ্ট চাৰ্টিফিকেট, ভিলেজ এমপ্লয়মেণ্ট একশ্যন, ৰেজিষ্ট্ৰেশ্যন কাৰ্ডখন, ড্ৰাইভিং লাইচেঞ্চ, লগতে লাগিব আপোনালোকৰ 3 কপি পাছপোৰ্ট ছাইজ ফটো লাগিব। তাৰপিছত আপোনালোকে এই এড্ৰেছটোত আপোনালোকৰ সকলোবোৰ নথি পত্ৰখিনি ডাকঘৰ যোগে চেণ্ড কৰি দিব লাগিব। দ্য চিফ জুডিচিয়েল মেজিষ্ট্ৰেট তিনিচুকীয়া বৰগুৰি, পিন নং 786126, আসাম। এই এড্ৰেছটোত আপোনালোকে এটা এনভলপত ভৰাই নিজৰ সকলোবোৰ নথি পত্ৰখিনি চেণ্ড কৰি দিব লাগিব 20 June 2022 আগত যাই পোৱাকৈ। তো ইয়াতে দিয়া আছে ডেটখিনি বন্ধু বান্ধৱীসকল, 24 May 2022 পৰা আবেদন প্ৰক্ৰিয়াখিনি আৰম্ভ হৈছে আৰু লাষ্ট ডেট চাব গ'লে 20 June 2022 আবেদন প্ৰক্ৰিয়াখিনি চলি থাকিব। ইয়াতে দিয়া আছে এপ্লিকেশ্যন ফৰ্মখনৰ লিংক, ইয়াতে ক্লিক হিয়াৰত ক্লিক কৰি আপোনালোকে এপ্লিকেশ্যন ফৰ্মখন ডাউনলোড কৰি ল'ব। আৰু যদি আপোনালোকে এডভাৰ্টাইজমেণ্টটো চাব বিচাৰে, যিটো ক্লিক হিয়াৰ অপশ্যন আছে ইয়াতে ক্লিক কৰি আপোনালোকে এডভাৰ্টাইজমেণ্টখন চাই লৈহে এইসমূহ পোষ্টত এপ্লাই কৰিব পাৰে। তো ভিডিওটোত যাচে এটা সৰু ইনফৰ্মেশ্যন আছিল বন্ধু বান্ধৱীসকল, যদি আপোনালোকে ড্ৰাইভাৰ পোষ্টৰ বাবে ইণ্টাৰেষ্ট তেতিয়াহ'লে আপোনালোকে এই এটা পোষ্টতে এপ্লাই কৰি ল'ব পাৰে অফলাইন যোগে। ইয়াতে কোনো ধৰণৰ আবেদন মাচুল দিব নালাগে, মাত্ৰ আপোনালোকে ফৰ্মখন ফিল আপ কৰি ডাকঘৰ যোগে চেণ্ড কৰি দিলেই হ'ল। তো যদি ভিডিঅ'টো চাই ভাল পালে এটা লাইক কৰিব আৰু এনেকুৱা ধৰণৰ ভিডিঅ'বোৰ পাই থাকিবলৈ আপোনালোকে আমাৰ ইউটিউব চেনেলটি ছাবস্ক্ৰাইব কৰি বেল ন'টিফিকেশ্যনটো টিপি থ'ব, একেবাৰে নাপাহৰিব। আকৌ লগ পাম আপোনালোকক অহা ভিডিঅ'ত। আজিলৈ বাই। জয় আই অসম।